ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক বিশিষ্ট শিক্ষাবিদ ডক্টৰ গিৰিণ ফুকনক মৰাণ কলেজ পৰিচালনা সমিতিৰ সদস্য পদৰ পৰা কাৰ্যকাল 27 মাহ বাকী থকা অৱস্থাত 2017 বৰ্ষৰ 13 নৱেম্বৰত অপসাৰণ কৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এই সিদ্ধান্ত আছিল অপৰিপক্ক আৰু অবিবেচক বুলি অভিহিত কৰিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে। অপসাৰিত সদস্য ডক্টৰ ফুকনে অপমানিত হৈ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ লগতে এটি মোকদ্দমা পঞ্জীয়ন কৰাৰ পাছত উক্ত মোকদ্দমাৰ চূড়ান্ত ৰায় দি যোৱা 30 অক্টোবৰত গুৱাহাটী উচ্চ ন্যায়ালয়ে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ এনে সিদ্ধান্ত চিৰাচৰিত আইন উলংঘনকাৰী বুলি মন্তব্য কৰাৰ উপৰিও সংশ্লিষ্ট জাননীখন উঠাই ল'বলৈ বিশ্ববিদ্যালয় কৰ্তৃপক্ষক নিৰ্দেশ জাৰি কৰিছে। আজি মৰাণৰ প্ৰায় অধ্যয়ন আৰু গৱেষণা প্ৰতিষ্ঠানত এখন সংবাদমেল আয়োজন কৰি এই তথ্য প্ৰদৰ্শন কৰে অপসাৰিত সদস্য ডক্টৰ ফুকনে। উল্লেখ যে বিগত কিছু বছৰ ধৰি উজনিৰ অন্যতম উচ্চ শিক্ষানুষ্ঠান মৰাণ কলেজখন বিভিন্ন অনিয়ম আৰু অনীতিৰে পৰিচালিত হৈ অহাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। বিশ্ববিদ্যালয়ৰ অনুদান আয়োগৰ পুঁজিৰ অপব্যৱহাৰ হোৱাৰ পৰিণতিত বৰ্তমানলৈকে কলেজখন আয়োগে ব্লেকলিষ্টেড কৰি ৰাখিছে। তৎসত্ত্বেও কলেজখনৰ অধ্যক্ষ আৰু বৰ্তমানৰ পৰিচালনা সমিতিখনে বিশ্ববিদ্যালয় কলেজ পৰিচালনা সমিতিৰ বিধিক অংগুষ্ঠ প্ৰদৰ্শন কৰি খেয়াল খুচি মতে কাৰ্য সম্পাদন কৰি অহাৰ অভিযোগ উঠিছে। গতিকে সেইটো এই গোটেই কথাখিনি মই ভাবিছোঁ অৱগত কৰোৱাটো বা অৱগত কৰোৱাটো মানে আপোনালোকৰ দায়িত্ব সেইটো। এতিয়াতো মই এইটো ক'ব পৰা হৈছোঁ যে এইটো এটা অন্যায়, মানে এইটো এটা অনিয়ম। আৰু অনিয়মটো হোৱাৰ কাৰণ কি এইটো স্পষ্ট কথা। অনিয়ম হোৱা এটাই কাৰণ মই তাৰ দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতিছিলোঁ, মই যেতিয়া আছিলোঁ তাত সেইটো কাৰ্যবৰণী এটা অংশ হিচাপে কৰা নাই। কেনেকৈ কৰিব নকৰিব মোৰ আৰু বেলেগ মোৰ কনচাৰ্ণ নাই, খালি মই আপোনাক অৱগত কৰিলোঁ। কৈছোঁ যে 20,000 পুথি কৈছোঁ, কিন্তু লিভ হ'লে লাখ এণ্ড লাখ লিভ হ'ব। এখন পুথিত কিন্তু বহুত টুক থাকিব পাৰে, সেই পুথি সেই প্ৰতিখন লিভ মানে চফা কৰি পিনি আমি ধৰি লওক এতিয়া এখন যদি মানুহস্ক্ৰিপ্টৰ 400 বছৰ হৈছে, আমি সেইটো কৈ দিয়াৰ পাছত আৰু 400 বছৰ লাইফ পাব, মানে লাইফটো বঢ়াই দিব বিচাৰিছোঁ। সেই কামটো আমি কৰি আছোঁ, সেইটো যি উদ্দেশ্য সেইখিনি সাধনৰ ক্ষেত্ৰত আমি যত্ন আছিলে চেষ্টা কৰি আছোঁ। আপোনালোকে জানে যে আমাৰ এই অনুষ্ঠানটোত তেনেধৰণৰ প্ৰত্যক্ষ কোনো চৰকাৰী সাহাৰ্য আমি পোৱা নাই। আমি নিজে এইটো ছেল্ফ জেনেৰেটিং বুলি ক'ব পাৰি, আমি নিজেই ইয়াৰ চ'ৰ্চটো মানে আমি নিজে আহৰণ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। আমি চ'ৰ্চটো এনেকৈ আমি লওঁ যে আমি ধৰি লওক এতিয়া 5,00,000 টকা এটা অনুদান পালোঁ এখন ছেমিনাৰ পাতিবৰ কাৰণে বা এখন ৱৰ্কশ্বপ পাতিবৰ কাৰণে, সেই তাৰপৰা আমি অলপ তাৰপৰা বচাওঁ, সেইটো আমাক ফান হৈ যায়। মৰাণৰ পৰা সঞ্জীৱ বৰাৰ প্ৰতিবেদন, টাইমছ, গুৱাহাটী।